এখন বিশেষ সরকারি খণ্ডৰ প্ৰাথমিক বিদ্যালয় নলবাৰী জিলাৰ টিহুনগৰৰ পি এম শ্ৰী 395 নং টিহু টাউন বালিকা নিম্ন বুনিয়াদী বিদ্যালয় এতিয়া বহু চৰকাৰী বিদ্যালয়ৰ বাবে আদৰ্শ। বিদ্যালয়খনত আছে 217 গৰাকী ছাত্ৰী। বিদ্যালয়খনত প্ৰৱেশ কৰাৰ লগে লগে আপোনাৰো মন হৈ উঠিব। 1929 চনতেই প্ৰতিষ্ঠা লাভ কৰা বিদ্যালয়খনৰ আছে এক সুকীয়া শৈক্ষিক পৰিৱেশ। বহু দূৰ দূৰণিৰ পৰা অভিভাৱকসকলে নিজৰ কন্যা শিশুটিক এই বিদ্যালয়খনত পঢ়াবলৈ পচন্দ কৰে। ৰাতিপুৱা বিদ্যালয়সমূহৰ সন্মুখত দেখা যায় এনে দৃশ্য। ৰাতিপুৱা ঠিক 9 বজাৰ লগে লগে প্ৰাৰ্থনা সভাত ছাত্ৰীসকলে মহৎলোকৰ বাণী, কুইজ, শৰীৰ চৰ্চা আদিত অংশগ্ৰহণ কৰে। বিদ্যালয়খনৰ প্ৰতিগৰাকী ছাত্ৰীয়ে মেধাসম্পন্ন। মুঠতে স্থানীয় ব্যক্তিগত খণ্ডৰ বিদ্যালয়ক এক প্ৰকাৰৰ প্ৰত্যাহ্বান জনাইছে এইখন 395 নং টিহু টাউন বালিকা নিম্ন বুনিয়াদী বিদ্যালয়ে। 8 গৰাকী শিক্ষয়িত্ৰীয়ে পৰিচালনা কৰা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী মিনতী ভৰালীয়ে বিদ্যালয়খনত প্ৰতিবছৰে ছাত্ৰীৰ সংখ্যা বৃদ্ধি হোৱা বুলি কয়। ছাত্ৰীসকলক প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত প্ৰতিগৰাকী শিক্ষয়িত্ৰীৰ আছে অপৰিসীম চেষ্টা। 2017 চনৰে পৰা বিদ্যালয়খনে গুণোৎসৱত লাভ কৰি আহিছে A+, যাৰ বাবে এতিয়া বৃহত্তৰ টিহু অঞ্চলৰ অভিভাৱকৰ প্ৰথম পচন্দ হৈ পৰিছে এইখন চৰকাৰী প্ৰাথমিক বিদ্যালয়। মোৰ নাম শ্ৰী মিনতী ভৰালী। এই ক্ষেত্ৰত মই আমাৰ টীমটোকে মই হেৰি ক্ৰেডিট দিব লাগিব। তেখেতসকলৰ ইমানখিনি চেষ্টাৰ ফলতে আজি আমাৰ এইখন স্কুল জাকত জিলিকা হৈ আছে। বহুত দূৰ দূৰণিৰ পৰা, মানে 7 কিলোমিটাৰ 8 কিলোমিটাৰ দূৰৰ পৰা ষ্টুডেণ্ট আহে আমাৰ ইয়াত। তেখেতসকলৰ আশা কিবা আমাৰ এইখন স্কুলত কিবা এটা পাইছে, সেইকাৰণে আৰু বাইদেউসকলৰো মানে বহুত এক্টিভ আমাৰ বাইদেউসকল। আৰু লগতে আমাৰ শিক্ষা বিষয়া হিমন্ত ডেকা ছাৰো আমাৰ বহুতখিনি হেল্প কৰে। আৰু তেখেতো বহুত এফিচিয়েণ্ট হয় মানে, আৰু তেখেতৰ মানে আমি যিখিনি তেখেতৰ নিয়ম নীতিমতে আমি যেনেকৈ চলাই আছে তেখেতৰ মতেই আমি এনেকৈ আগবঢ়াই নি আছোঁ। বৰ্তমান আমাৰ স্কুলৰ ছাত্ৰীৰ সংখ্যা 217 গৰাকী আৰু ষ্টাফ হৈছে আমাৰ 8 গৰাকী। স্টাফখিনিও মহিলাই হয় আমাৰ। লগতে আমাৰ 1956 চনৰ পৰাই ইয়াতে মানে ছাত্ৰীসকলৰ বৃত্তি পাই আহি আছে। এটা মানে আমাৰ কৃতিত্ব আৰু। আৰু আজি আৰু মানে 2020 চনলৈকে আমাৰ মানে প্ৰতিটো মানে পঞ্চম শ্ৰেণীৰ পৰা প্ৰতিগৰাকী মানে মানে কি মানে 19-20 গৰাকী থাকেই তাৰমানে বৃত্তি পোৱা। এছেম্বলিও আমি নিয়াৰিকৈ কৰাওঁ, যিখিনি নিয়ম আছে চৰকাৰী গাইডলাইন মতে যিখিনি আছে আমি সেনেকৈ নিয়মখিনি কৰাইছোঁ। নমস্কাৰ, মোৰ নাম বন্দনা নাথ। আপুনি ইয়াতে? হয়, মই ইয়াৰ সহকাৰী শিক্ষয়িত্ৰী। এই বিদ্যালয়খন অতি মানে স্বাধীনতাৰ পূৰ্বতে স্থাপিত হোৱা বিদ্যালয়। এই অঞ্চলৰ বহুখিনি গুণী জ্ঞানী ব্যক্তিৰ নেতৃত্বত নাৰী শিক্ষাৰ সবলীকৰণৰ কাৰণে এই বিদ্যালয়খন প্ৰতিষ্ঠা হৈছিল। আৰু সেই তেতিয়াৰে পৰা আজিলৈকে বিদ্যালয়খনে শিক্ষাৰ ক্ষেত্ৰত যিটো ধাৰা অব্যাহত ৰাখিছে সেই ধাৰাৰ যাত্ৰাত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজকে বহুত গৌৰৱান্বিত অনুভৱ কৰোঁ। যিহেতু মাজতে চৰকাৰী বিদ্যালয় বহুখিনি চৰকাৰী বিদ্যালয়ত ছাত্ৰীৰ সংখ্যা বা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি গৈছিল, সেই সময়তো আমি এতিয়া বৰ্তমান 217 গৰাকী ছাত্ৰীৰে এই বিদ্যালয়খন চলাই আছো। গতিকে এই ক্ষেত্ৰত ৰাইজৰ আস্থা আমাৰ ওপৰত আছে। আৰু আমি শিক্ষক শিক্ষয়িত্ৰীখিনি, আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ নেতৃত্বত আমি শিক্ষয়িত্ৰীখিনিয়ে শিক্ষাৰ ধাৰাটো অব্যাহত ৰখাৰ কাৰণে আমি যথেষ্ট চেষ্টা কৰিছোঁ, কষ্ট কৰিছোঁ, নাজানো কিমান দূৰ সফল হৈছোঁ। কিন্তু যিহেতু চৰকাৰী বিদ্যালয়ৰ মৰণমুখী যাত্ৰাৰ পিছতো আমি এতিয়ালৈকে আমাৰ নিজস্ব গৰিমা অক্ষুণ্ণ ৰাখিবলৈ যথেষ্টখিনি সক্ষম হৈছোঁ বুলি আমি ভাবোঁ। আৰু এই ধাৰা অব্যাহত ৰাখিবলৈ আমি একদম মনে প্ৰাণে পূৰা কামনা কৰিছোঁ।